প্রিয় বন্ধু বান্ধবী সকল, আপনার সকলকে মোৰ আন এটা ভিডিওলৈ স্বাগতম জানাইছো। বন্ধু বান্ধবী সকল, কিছু নিকৃষ্ট মানসিকতার মানুষের বাবে আজি মই এই ভিডিওটো প্রস্তুত কৰিবলগীয়া হল। এই মানুহবোৰৰ কিছুমান ফেসবুক পোস্ট আৰু কিছুমান কমেন্ট সঁচাকৈয়ে বৰ দুখ লগা। কেইজনমান মানুহে ফেসবুকত পোস্ট কৰিছে, কিশোৰ দাস হেনো আৰু নাই, কিশোৰ দাস মৰিল, আৰু আন কেইজনমানে আকৌ ফেসবুক পোস্ট বা বিভিন্ন ইউটিউবৰ ভিডিঅ'ত যিমান বেয়াকৈ কমেন্ট কৰিছে কিশোৰ দাসক লৈ পেলাই, সঁচাকৈ আপোনালোকে নেদেখিলে হয়তো বিশ্বাস নকৰিব। আপোনালোকক সকলো দেখুৱাম, দেখুৱালেহে আপোনালোকে বিশ্বাস কৰিব। গতিকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাওক। বন্ধু বান্ধৱীসকল, আপোনালোকৰ প্ৰিয় উদীয়মান শিল্পী কিশোৰ দাস যি জটিল ৰোগত আক্ৰান্ত হৈছে, ভাবিলে সঁচাকৈ বেয়া লাগে। গতিকে ভগৱানৰ ওচৰত আৰাধনা কৰিম, প্ৰাৰ্থনা কৰিম যাতে তেওঁ সোনকালে সুস্থ হৈ পুনৰ আগৰ জীৱন লাভ কৰে। যিখিনি সময়ত অসমৰ সকলোৱে কিশোৰ দাসক লৈ মৰ্মাত হৈছে, কিশোৰ দাসক লৈ দুখ প্ৰকাশ কৰিছে, সেইখিনি সময়ত আকৌ কেইজনমান নিকৃষ্ট মনৰ মানুহে, নিকৃষ্ট মানসিকতাৰ মানুহে বিভিন্ন ধৰণৰ ফেচবুক পোষ্ট কৰিছে কিশোৰ দাসক সোনকালে সুস্থ কৰি তুলিবৰ কাৰণে। বিভিন্ন অভিনেতা অভিনেত্ৰী আগবাঢ়ি আহিছে আৰু হয়তো বহুতে ইউটিউবত ভিডিঅ' আপলোড কৰিছে বা ফেচবুক পোষ্টৰ জৰিয়তে কিশোৰ দাসক সহায় কৰিবলৈ সকলোকে আহ্বান জনাইছে। তাৰে ভিতৰত কিছুমানে কি কৰিছে, কেইজনমান নিকৃষ্ট মানসিকতাৰ মানুহে ফেচবুকৰ পোষ্ট বা ইউটিউবৰ তেনে ভিডিঅ'ত বিভিন্ন বেয়া মন্তব্য আগবঢ়াইছে। আপোনালোকে হয়তো স্ক্ৰীণত দেখিছেই কিমান বেয়া মন্তব্য আগবঢ়াইছে। কেইজনমানৰ কমেণ্ট মই আপোনালোকৰ বিচাৰৰ কাৰণে ৰাখিছোঁ, আপোনালোকে সেইটো বিচাৰ কৰিব তেওঁলোক সঁচা নে মিছা, তেওঁলোক শুদ্ধ নে অশুদ্ধ। চাওক, কেইজনমানে কমেণ্ট কৰিছে যে কিশোৰ দাসৰ কাৰণে যেনেদৰে আগবাঢ়ি আহিছে, বাকী যি দুখীয়া তেনেকুৱা মানুহ আছে যিসকল নেকি এনেকুৱা জটিল ৰোগত আক্ৰান্ত হৈছে, সেইসকলৰ কাৰণেও এনেদৰে বহুতে যদি আগবাঢ়ি আহিল হয়, অভিনেতা অভিনেত্ৰী বা বিভিন্ন বিষয়ৰ লগত জড়িত মানুহবিলাক যদি আগবাঢ়ি আহিল হয়, তেতিয়াহ'লে হয়তো তেওঁলোকেও অলপ কিছু পৰিমাণে পৰিত্ৰাণ পালে হয়। কথাটো কিমান দূৰ সঁচা কিমান দূৰ মিছা আপোনালোকে বিচাৰ কৰিব, মোৰ বোধেৰে হয়তো তেওঁ ঠিকেই কৈছে, মন্তব্যটো ঠিকেই দিছে, ভাল কথাই উত্থাপন কৰিছে। কিন্তু এইখিনি মুহূৰ্তত যিহেতু কিশোৰ দাস এটা জটিলখনত উপস্থিত হৈছে, এটা জটিল ৰোগত আক্ৰান্ত হৈছে, জটিল মুহূৰ্তৰ লগত যুঁজি আছে, গতিকে তেওঁক একম্পেনি দিয়াটো, তেওঁৰ মনত সাহস দিয়াটো আমাৰ প্ৰয়োজন। বাকী একো নকওঁ, আপোনালোকে বিচাৰ কৰিব। চ' ভিডিঅ'টো এইখিনি আছিল। ফেক নিউজ ওলাইছে যে ফেক পোষ্ট কৰিছে বহুতে যে কিশোৰ দাস মৰিল, ভালেই হ'ল। চ' আপোনালোকে এইবিলাক বিশ্বাস নকৰিব যদি আপোনালোকে পাইছে। চ' ভিডিঅ'টো এইখিনি আছিল, আজিলৈ বাই।